শচীন তেণ্ডুলকাৰ কোটি কোটি ভাৰতীয়ৰ মনত বাস কৰা ক্ৰিকেটাৰজনে ইণ্টাৰনেশ্যনেল ক্ৰিকেটৰ পৰা ৰিটায়াৰ হোৱা 9 বছৰ অতিক্ৰম কৰিলেও এতিয়াও আন বহুতো খেলি থকা ক্ৰিকেটাৰতকৈ জনপ্ৰিয় হৈ আছে। আজি এই ভিডিঅ'টোত শচীনৰ বিষয়ে 10টা এনেকুৱা তথ্য জনাম যিটো হয়তো আপোনালোকে নাজানে। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। নম্বৰ 1, ইণ্টাৰনেশ্যনেল ক্ৰিকেটত ডেবিউ কৰাৰ আগতেই শচীনে পাকিস্তানৰ হৈ এখন মেটছত ফিল্ডিং কৰিছিল। 1987 চনত পাকিস্তান ক্ৰিকেট টীমে যেতিয়া ভাৰতত খেলিবলৈ আহিছিল, এখন মেটছত লাঞ্চ টাইমৰ সময়ত জাভেদ মিয়াদাদ আৰু আব্দুল কাদিৰে জিৰণি ল'বলৈ পেভেলিয়নলৈ গৈছিল। ইয়াৰ পিছত তেওঁলোক ঘূৰি নহাত শচীনে পাকিস্তানৰ হৈ ছাবষ্টিটিউট ফিল্ডাৰ হিচাপে ফিল্ডিং কৰিছিল। নম্বৰ 2, ক্ৰিকেটৰ থাৰ্ড আম্পায়াৰে আউট দিয়া প্ৰথমজন বেটছমেন হৈছে শচীন তেণ্ডুলকাৰ। 1992 চনত ভাৰত আৰু ছাউথ আফ্ৰিকাৰ মাজত অনুষ্ঠিত ডাৰ্বান টেষ্ট মেটছত টিভিৰ ৰিপ্লে চোৱাৰ পিছত শচীনক মহান ফিল্ডাৰ জণ্টি ৰডছৰ এটা থ্ৰ'ত থাৰ্ড আম্পায়াৰে আউট ঘোষণা কৰিছিল। নম্বৰ 3, নিজৰ ক্ৰিকেট প্ৰশিক্ষণৰ সময়ত কোচ ৰামাকান্ত আচ্ৰেকাৰৰ পৰা শচীনে একটকীয়া মুদ্ৰা লাভ কৰিছিল। দৰাচলতে কোচ ৰামাকান্ত আচ্ৰেকাৰে গোটেই দিনটো নিজৰ ষ্টুডেণ্টসকলক ক্ৰিকেটৰ প্ৰশিক্ষণ দি ভাগৰি পৰিলে ষ্টাম্পৰ ওপৰত এটা এটকীয়া মুদ্ৰা থৈছিল আৰু বোলাৰসকলক নিৰ্দেশ দিছিল যোনে শচীনক আউট কৰিব পাৰে সেই মুদ্ৰাটো তাৰ হ'ব। এনেদৰে বহুবাৰ শচীন আউট নোহোৱাকৈ আছিল, যাৰ ফলত মুদ্ৰাটো শচীনে লাভ কৰিছিল। সেই সময়ত শচীনে 13টা মুদ্ৰা লাভ কৰিছিল, যাক আজিও তেওঁ সযতনে ৰাখিছে। নম্বৰ 4, শচীন তেণ্ডুলকাৰ ভাৰতৰ একমাত্ৰ ক্ৰিকেটাৰ যিয়ে ৰাজীৱ গান্ধী খেলৰত্ন এৱাৰ্ড, অৰ্জুনা এৱাৰ্ড, পদ্মশ্ৰী আৰু পদ্মবিভূষণ লাভ কৰিছে। লগতে ৰিটায়াৰমেণ্টৰ পিছত তেওঁক ভাৰত ৰত্নৰেও সন্মানিত কৰা হৈছিল। ভাৰত ৰত্ন পোৱা তেওঁ হৈছে একমাত্ৰ ক্ৰিকেটাৰ। নম্বৰ 5, 100টা চেঞ্চুৰীৰ ৰেকৰ্ড থকা শচীন এটা সময়ত ফাষ্ট বলাৰ হ'ব বিচাৰিছিল। হয়, আপুনি ঠিকেই শুনিছে। 1987 চনত চেন্নাইত MRF পেছ ফাউণ্ডেশ্যনত নিজৰ ভাতৃৰ সৈতে শচীনে বলিঙৰ কোচিং ল'ব গৈছিল, কিন্তু ফাউণ্ডেশ্যনৰ কোচিং ডিৰেক্টৰ ডেনিছ লেলিয়ে তেওঁক বলিঙৰ ঠাইত বেটিঙত মনোনিৱেশ কৰিবলৈ এডভাইচ দিছিল। নম্বৰ 6, 1990ত ইংলেণ্ডৰ মানচেষ্টাৰত যেতিয়া শচীনে নিজৰ প্ৰথম T100 সম্পূৰ্ণ কৰিছিল, সেই মেটছখনত ভাৰতে জয়লাভ কৰিছিল আৰু শচীনক মেন অফ দ্য মেটছ ঘোষণা কৰা হৈছিল। লগতে এটা চেম্পিয়নৰ ডাঙৰ বটল গিফ্ট হিচাপে তেওঁক দিয়া হৈছিল। কিন্তু আমোদজনক কথা হ'ল, ইংলেণ্ডৰ আইনমতে 18 বছৰ নোহোৱালৈ তাত এলকহলযুক্ত চেম্পিয়নৰ বটল খুলিব নোৱাৰে। শচীনৰ সেই সময়ত 18 বছৰ কমপ্লিট হোৱা নাছিল, যাৰ বাবে তেওঁ এই বটলটো খুলিবলৈ পাৰ্মিশ্যন পোৱা নাছিল। পিছত নিজৰ কন্যা ছাৰাৰ জন্মদিনত 1998 চনত তেওঁ এই বটলটো খুলে। নম্বৰ 7, বেটিঙৰ লগতে বহুবাৰ শচীনে নিজৰ বলিঙেৰেও ভাৰতক মেটছ শিকাইছে। আপুনি শুনি আচৰিত হ'ব যে য'ত নেকি মহান স্পিনাৰ চেন ৱানে ওৱান ডে ক্ৰিকেটত মাত্ৰ এবাৰহে 5টা উইকেট এখন মেটছত লৈছে, ইয়াৰ বিপৰীতে শচীনে দুবাৰ এখন মেটছত 5টা উইকেট দখল কৰাৰ ৰেকৰ্ড আছে। নম্বৰ 8, বিভিন্ন খেলত বিভিন্ন খেলুৱৈৰ কিছুমান অন্ধবিশ্বাস থকা দেখা যায়। 2011ৰ বিশ্বকাপৰ সময়ত শচীনৰ সৈতেও তেনেকুৱা হৈছিল। কোৱাৰ্টাৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ বিপক্ষে মেটছত শচীনে আউট হোৱাৰ পিছত বীৰেন্দ্ৰ সেহৱাগৰ সৈতে ড্ৰেছিং ৰুমত বহি আছিল আৰু খেলখন ভাৰতে জিকিছিল। তেওঁৰ এটা হয়তো বিশ্বাস হৈছিল যে তেওঁ খেলখন পেভিলিয়নৰ পৰা চাই নাথাকিলে ভাৰতে জিকিব আৰু সেইকাৰণে শ্ৰীলংকাৰ লগত 2011ৰ ৱৰ্ল্ড কাপৰ ফাইনেল মেটছখনত শচীনে আউট হোৱাৰ পিছত ড্ৰেছিং ৰুমত বীৰেন্দ্ৰ সেহৱাগৰ সৈতে খেল নোচোৱাকৈ বহি আছিল। নম্বৰ 9, ইংলিছ কাউণ্টি ক্ৰিকেটৰ ক্ৰিকেট ক্লাব ইয়ৰ্কশ্বায়াৰত মাত্ৰ 19 বছৰ বয়সতে শচীন তেণ্ডুলকাৰে খেলিবলৈ সুবিধা পাইছিল। ইয়াৰে এই ক্লাবটোত হৈ কোনো বিদেশী ক্ৰিকেটাৰে আগতে খেলিব পোৱা নাছিল। শচীনৰ মতে ইয়াত খেলাৰ ফলত ইংলেণ্ডৰ পিটছসমূহৰ বিষয়ে বহুখিনি তেওঁ অভিজ্ঞতা আহৰণ কৰিছিল। নম্বৰ 10, 1996 চনত পাকিস্তানৰ শাহিদ আফ্ৰিদিয়ে 37 বলত চেঞ্চুৰী কোবাই ৱৰ্ল্ড ৰেকৰ্ড কৰিছিল, কিন্তু বহুতে এইটো নাজানে যে যিখন বেট আফ্ৰিদিয়ে ব্যৱহাৰ কৰিছিল সেইখন শচীনৰ আছিল। শাহিদ আফ্ৰিদিয়ে নিজৰ অট'বায়'গ্ৰাফিত কোৱা মতে এই বেটখন তেওঁক ৱাকাৰ ইউনিছে খেলিবলৈ দিছিল আৰু ৱাকাৰ ইউনিছক শচীনে নিজৰ বেটখনৰ দৰে আন এখন বেট পাকিস্তানৰ শিয়ালকোট চহৰত বনাই আনিব কৈছিল, যাৰ বাবে শচীনে এখন বেট ৱাকাৰ ইউনিছক দিছিল। ফ্ৰেণ্ডছ, শচীনৰ বিষয়ে এই ভিডিঅ'টো যদি ভাল পাইছে লাইক আৰু কমেণ্ট কৰিব। আকৌ লগ পাম আন এটি ভিডিঅ'ত।